ওম নমে শিৱায়, নমস্কাৰ আৰু বন্ধুসকল, পুনে এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ 2025 চনটো কিদৰে পাৰ হ'ব, এই নতুন বছৰটো আপোনালোকৰ বাবে কি কি পৰিৱৰ্তন লৈ আহিছে, সকলোখিনি তথ্য আপোনালোকে জানিব পাৰিব। এই ৰাশিফল ভিডিঅ'টো হৈছে চন্দ্ৰমা গতি আধাৰিত ৰাশিফল। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব আপোনালোকৰ চাকৰি হওক, ব্যৱসায়, প্ৰেম, বৈবাহিক জীৱন, আপোনালোকৰ শিক্ষাৰ কেৰিয়াৰৰ ক্ষেত্ৰত কেনেধৰণৰ পৰিৱৰ্তন আপোনালোকৰ বাবে লৈ আহিছে। আহকচোন গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। যদিহে আপোনালোকে আমাৰ চেনেলটো নতুনকৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ 2025 চনটো সকলোৰে শুভ হোৱা কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। আহক, ওম নম শিৱায়, ওম নম শিৱায়, ওম নম শিৱায়। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ এই নতুন বছৰটোত বিশেষকৈ নতুন উৎসাহেৰে আপোনালোকে কামখিনি কৰা দেখা পোৱা যাব। বিশেষকৈ বছৰৰ আৰম্ভণিৰ সময়ৰ পৰা বিশেষকৈ আপুনি আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত কিছুমান সুযোগ সুবিধা আপোনালোকৰ সন্মুখত আহিব বুলি কৈছে। যদি আপুনি সেইবোৰত বেছিকৈ আপোনালোকে কষ্ট কৰে বা সেইখিনি আপোনালোকে অলপ গুৰুত্ব সহকাৰে কামখিনি কৰিব পাৰে, নিশ্চয়কৈ আপোনালোকৰ গোটেই বছৰটোৰ বাবে ভাল হ'ব বুলি কৈছে। গতিকে আৰম্ভণিৰ সময়ছোৱাৰ পৰা আপোনালোকে যিধৰণে প্লেনিং কৰি আছে বহুদিনৰ পৰা, যে নতুন বছৰটোত কিবা এটা কৰিম বুলি ভাবি আছে, নতুন উদ্যমেৰে আপোনালোকে আগবাঢ়িম বুলি ভাবিছে, গতিকে যিমান পাৰে আপোনালোকে চেষ্টা কৰক বুলি কৈছে। বিশেষকৈ কৈছে যে জানুৱাৰী আৰু এপ্ৰিল মাহলৈকে আপোনালোকে আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত কিছুমান ভাল অপৰচুনিটি বা সুযোগ সুবিধা আপোনালোকৰ বাবে লৈ আহিছে। গতিকে সেইখিনি ক্ষেত্ৰত কিন্তু গুৰুত্ব প্ৰদান কৰক, আপোনালোকৰ বাবে উপকাৰী বুলি প্ৰমাণিত হ'ব বুলি কৈছে। বিশেষকৈ মে আৰু আগষ্টলৈকে বিশেষকৈ আপোনালোকৰ যিধৰণৰ কামত আপোনালোকে কষ্ট কৰি আছে, দেহেকেহে লাগি আছে, নিজৰ কামখিনি আগবঢ়াই লৈ যাব পাৰিব আৰু সময়মতে সেইখিনি সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত আপুনি সফলো হ'ব বুলি কৈছে। বিশেষকৈ এই সময়খিনিত আপোনালোকৰ অৰ্থনৈতিক অৱস্থাৰ যি উন্নতি হ'ব বুলি কৈছে। বিশেষকৈ দেখা পোৱা গৈছে আপোনালোকৰ পৰিসৰ বৃদ্ধি পাব এই বছৰটোত। বিশেষকৈ আপোনালোকৰ আৰম্ভণিৰ সময়ছোৱাৰ পৰা মনটো সুখী হৈ থাকিব, সন্মান বাঢ়িব। এই সময়ছোৱাত আপোনালোকৰ মনত গঢ় লৈ উঠা সম্পৰ্কবোৰ আপোনালোকৰ মাজত, বিশেষকৈ কিছুমান সমস্যা যদি হৈ আছিল সম্পৰ্কবোৰৰ মাজত, যদি কিছুমান ফাট মেলি আছিল, সেইখিনি বিশেষকৈ সমস্যাবোৰ সমাধান হ'ব বুলি কৈছে। অনাগত দিনত বিশেষকৈ আপোনালোকে সুবিধা লাভ কৰিব। পাৰিবাৰিক পৰিৱেশ আপোনালোকৰ অতি শুভ দেখা পোৱা গৈছে বছৰৰ আৰম্ভণিৰ সময়ছোৱাত। সম্পত্তি ক্ৰয় কৰাৰ সম্ভাৱনা থাকিব, কামত আকাংক্ষিত পৰিৱৰ্তন কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। বিশেষকৈ ছেপ্টেম্বৰ, অক্টোবৰ আৰু ডিচেম্বৰৰ বাবে আপোনালোকৰ এই মাহ এটা অতি শুভ বুলি কৈছে। বিশেষকৈ জানুৱাৰীৰ পৰা এপ্ৰিললৈকে বিশেষকৈ আপোনালোকৰ চাকৰি হওক বা ব্যৱসায়ত উত্থান পতন হ'ব। মে'ৰ পৰা আগষ্টৰ মাহলৈকে বিশেষকৈ কিছু সমস্যা হ'ব যদিও সেইখিনি ক্ষেত্ৰত কিছুমান সমস্যাৰ আপোনালোকে সমাধান বিচাৰি পাব। কিছুমান গুৰুত্বপূৰ্ণ কাম আধৰুৱা হৈ থাকিব পাৰে, গতিকে আপোনালোকে অলপ ধ্যান দিব লাগিব। জুন আৰু ডিচেম্বৰ মাহৰ এই সময়খিনিত কৈছে যে আপোনালোকৰ গাড়ী মটৰ চলাওঁতে এই সময়খিনিত আপোনালোকে সাৱধান হ'ব লাগিব, বা মেচিনাৰী বস্তুখিনি আপোনালোকে ব্যৱহাৰ কৰোঁতে অলপ সতৰ্কতা অৱলম্বন কৰিব লাগিব বুলি কৈছে। এই সময়খিনিত কৈছে যে বিবাদৰ সময় আহিব পাৰে, গতিকে নৱেম্বৰ মাহটো অলপ সাৱধান হ'ব লাগিব এই বছৰটোত। কেৰিয়াৰৰ দৃষ্টিকোণৰ পৰা কৈছে যে এই বছৰটোত আপোনালোকৰ জানুৱাৰীৰ পৰা বিশেষকৈ এপ্ৰিললৈকে চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত ভাল এটাৰ সুবৰ্ণৰ সুযোগ আপোনালোকৰ বাবে লৈ আহিছে। এই নতুন বছৰটোত কিছুমান অপৰচুনিটি বা সুযোগ সুবিধাখিনি আপোনালোকে হাতৰ পৰা একেবাৰে যাবলৈ নিদিব আৰু যিকোনো কাম কৰোঁতে এই বছৰটোত চিন্তা চৰ্চা কৰি আপোনালোকে আগবাঢ়িব লাগিব, সিদ্ধান্তবোৰ লওক বুলি কৈছে। ছেপ্টেম্বৰ পৰা বিশেষকৈ ডিচেম্বৰ এই সময়খিনিত ভাল এটা প্ৰতিফলন দেখিব কেৰিয়াৰৰ ক্ষেত্ৰত। বিশেষকৈ এই সময়খিনিত নতুন অংশীদাৰিত্বৰে কিছুমান কাম কৰাৰ বাবে আপোনালোকৰ মনটো যাব পাৰে আৰু সেইখিনি ক্ষেত্ৰত সফলো হ'ব। নতুন মানুহৰ লগত সম্পৰ্ক গঢ় লৈ উঠিব, নতুন কাম আৰম্ভ কৰিব পাৰে। কৰ্ম সংক্ৰান্তীয় ভ্ৰমণ থাকিব এই বছৰটোত, কিন্তু লাভজনক হ'ব বুলি কৈছে, যিটো আপোনালোকৰ বাবে ভাল হ'ব বুলি কৈছে, আপোনালোকৰ নিজৰ মংগলৰ কাৰণে হ'ব। বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ বাবে এই বছৰটোত অতি শুভ দেখা পোৱা গৈছে। বছৰৰ প্ৰথম 4 মাহত বিশেষকৈ আপোনালোকে প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে বিশেষকৈ বহুত বেছি কষ্ট কৰিব লাগিব আৰু কষ্টৰ ফল তেতিয়াহে আগন্ত মাহত আপোনালোকে লাভ কৰিব বুলি কৈছে। বিশেষকৈ মে' মাহৰ পাছত পঢ়া শুনাৰ বাবে কিছু ছাত্ৰ ছাত্ৰীয়ে দূৰলৈ যাব পাৰে বা পঢ়া শুনাৰ সন্দৰ্ভত কিছু আপোনালোকে ভাল এখন শিক্ষানুষ্ঠানতে হওক বা ভাল এখন ঠাইত আপোনালোকে পঢ়িবৰ বাবে বা ষ্টাডি কৰিবৰ বাবে যাব পাৰে বুলি কৈছে। সাক্ষাৎকাৰ বা বিশেষকৈ তেনেকুৱা ধৰণৰ পৰীক্ষাত সফলতা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে এই বছৰৰ প্ৰথম 4 মাহৰ সময়খিনিত, অত্যন্ত শুভ দেখা পোৱা গৈছে। বিশেষকৈ জীৱনসংগী বা প্ৰেম জীৱনৰ কথা ক'বলৈ যাওঁতে এই সময়খিনিত বিশেষকৈ জানুৱাৰী মাহৰ পৰা আপোনালোকৰ প্ৰেম জীৱনত কিছু সাৱধান হ'ব লাগিব। কিছুমান বিষয়ত মতানৈক্য হ'ব পাৰে, সৰু সৰু কথা বতৰাক লৈ কিবা এটা ভুল বুজাবুজি হ'ব পাৰে। সৰু সৰু কথাবোৰত গুৰুত্ব নিদিবলৈ চেষ্টা কৰক, অন্যথা আপোনালোকৰ মাজত কিন্তু কাজিয়া পেচাল হ'ব পাৰে, ভুল বুজাবুজি হ'ব পাৰে, বিচ্ছেদৰ দৰে এটা পৰিৱেশৰ বা পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বুলি কৈছে।
গতিকে প্ৰস্তাৱ দিয়াৰ বাবে সময় উপযুক্ত নহয় কিছুমান ক্ষেত্ৰত মে মাহৰ পিছত বিশেষকৈ কিছু লোকৰ বিয়া বাৰুৰ ক্ষেত্ৰত এটা ভাল সম্ভাৱনা আছে লাইফলাইন বিশেষকৈ আপোনালোকৰ ভাল দেখা পোৱা গৈছে বিশেষকৈ এই সময়খিনিত আপোনালোকৰ প্ৰেম জীৱনটো অত্যন্ত শুভ দেখা পোৱা গৈছে তাৰপিছৰ পৰা প্ৰথম আৰম্ভণি সময়ছত বিশেষকৈ অলপ সাৱধান হ'ব লাগিব বুলি কৈছে স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা বিশেষকৈ প্ৰথম এই বছৰৰ আৰম্ভণি সময়ছত স্বাস্থ্যভাৱে সময় স্বাভাৱিক এইবাৰ কোনো আপোনালোকৰ ডাঙৰ সমস্যা নহ'ব যদিও কিন্তু ঋতু পৰিৱৰ্তনৰ বাবে স্বাস্থ্যৰ কিছু লোকৰ উত্থান পতন হৈ থাকিব মে জুন আৰু ডিচেম্বৰ মাহৰ এই সময়খিনিত অতি সাৱধান হ'ব লাগিব আঘাত বা সামান্য দুৰ্ঘটনা হ'ব পাৰে বুলি কৈছে বিশেষকৈ সময় আপোনালোকৰ ভাল এই বছৰটোত কিন্তু ইয়াৰ মাজতো জটিলতা আহিব পাৰে যদি আপুনি অনুশাসিত হৈ থাকে নিজকে যদি আপোনালোকে সক্ৰিয় হৈ থাকে এক্টিভ হৈ থাকে তেন্তে আপোনালোকৰ কামতো ভাগ্যৰ সহায় আপোনালোকে পাব পাৰে যদি কোনো পৰিয়ালৰ সম্পত্তিৰ বিষয়ে আদালতত চলি আছে তেনেকুৱা ধৰণৰ বিশেষকৈ তেন্তে পাৰস্পৰিক সন্মতিৰে বিশেষকৈ সমাধান কৰিবৰ বাবে বুজাবুজিৰে সমাধান কৰিবৰ বাবে চেষ্টা কৰিলে নিশ্চয়কৈ সফল হ'ব আপুনি সফলতা লাভ কৰিব পাৰে যিমান পাৰে সমস্যাখিনিৰ সৈতে যুঁজিবৰ বাবে চেষ্টা কৰক প্ৰব্লেমখিনিৰ চলিউশ্যন বিচাৰক এই বছৰটোত আপোনালোকে নিশ্চয়কৈ সফল হ'ব মে মাহৰ পৰা বছৰৰ শেষলৈকে বিশেষকৈ সময়খিনি আপোনালোকৰ বাবে বিশেষভাৱে উপকাৰী বুলি প্ৰমাণিত হ'ব কিয়নো বাকী থকা কামবোৰ সহজে আৰম্ভ কৰিব পাৰিব আত্মবিশ্বাস এই সময়খিনি যথেষ্ট ভৰপূৰ হৈ থাকিব বাঢ়িব বুলি কৈছে আপোনালোকৰ যোগাযোগো বৃদ্ধি পাব গুৰুত্বপূৰ্ণ ব্যক্তি বা উচ্চপদস্থ বিষয়াসকলৰ সৈতে আপোনালোকৰ ভাল সম্বন্ধ গঢ় লৈ উঠিব জনা শুনা মানুহৰ পৰা দুটা কথা জানিব পাৰিব শিকিব পাৰিব সেই আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰতে হওক কেৰিয়াৰ ক্ষেত্ৰতে হওক এটা ভাল প্ৰতিফলন দেখিব আপোনালোকৰ সামাজিক প্ৰতিপত্তি বাঢ়িব সামাজিক বা ৰাজনীতিৰ ক্ষেত্ৰৰ লগত জড়িত যিসকল লোক আছে তেওঁলোকৰ বাবে এই বছৰটো অতি শুভ দেখা পোৱা গৈছে যিকোনো ৰাজহুৱা স্থানত কথা কওঁতে কিন্তু অলপ সাৱধান হ'ব লাগিব বুলি কৈছে ধ্যান ৰাখক এই বছৰটোত কোনো পুৰণি বিষয়ক লৈ পৰিয়ালত উত্তেজনা হ'ব পাৰে সৰু সৰু কথা বতৰাক লৈ মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে কাজিয়া পেচালৰ দৰে এটা পৰিৱেশো হ'ব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখক আৰু কৈছে যে সহজ পথেৰে আপোনালোকৰ দ্ৰুত সফলতা লাভ কৰাৰ স্বাৰ্থত বিশেষকৈ আপোনালোকে অবৈধ কামৰ প্ৰতি আগ্ৰহী নহ'ব এই বছৰটোত পূৰ্বপুৰুষৰ সম্পত্তিৰ সৈতে জড়িত যিকোনো কাজিয়া পেচাল বা বিবাদ আপোনালোকে এই বছৰটোত সমাধান কৰিব পাৰিব আৰু বহুত কষ্টৰ কৰিব লাগিব বুলি কৈছে তেতিয়াহে ইয়াৰ ফলাফল অনুকূল হ'ব বুলি কৈছে এই বছৰটোত ব্যৱসায়িক উদ্দেশ্যত কিছু লোকে ভ্ৰমণ কৰা হ'ব ব্যস্ততা থাকিব কিন্তু লাভ কিছু আৰম্ভণি সময়ছোৱাত অলপ কম দেখা পোৱা গৈছে যদিও ব্যৱসায়ত আপোনালোকে যেতিয়া গুৰুত্ব সহকাৰে বা ফকাছ দি কামখিনি কৰিব নিশ্চয়কৈ সফল হ'ব আৰু সেই আত্মবিশ্বাসটো নিজৰ ওপৰত আপোনালোকে ৰাখিব লাগিব আৰু নিজৰ মনত সৃষ্টি কৰিব লাগিব নিয়োজিত লোকে বিশেষকৈ অবাঞ্ছিত স্থানলৈ বদলি হ'ব পাৰে ব্যৱসায়ত জড়িত লোকসকলে নিজৰ কামৰ প্ৰতি অধিক গুৰুত্ব দিব লাগিব যিসকলে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত জড়িত তেওঁলোকে নিজৰ কাম কাজৰ প্ৰতি কিন্তু অলপ সতৰ্ক হৈ থাকিব লাগিব যাতে কোনো ধৰণৰ ভুল নহয় মিষ্টেক নহয় তাৰ প্ৰতি কিন্তু ধ্যান ৰাখিব লাগিব বুলি কৈছে যদি আপুনি চাকৰি বিচাৰি আছে বা ব্যৱসায় এটা আৰম্ভ কৰিব বিচাৰিছে তেন্তে সফলতা এই বছৰটো আপোনালোকৰ বাবে লাভ কৰিব পাৰে বুলি কৈছে বা লাভৰ বা সেইখিনি ক্ষেত্ৰত এটা ভাল সম্ভাৱনা আছে বুলি কৈছে বৰ্তমান চাকৰিয়ে যিসকলে কৰি আছে বা চাকৰিটো আগবাঢ়ি যোৱাৰ সুযোগ থাকিব মাটি সম্পত্তি আৰু বাহন ক্ৰয় কৰাৰ এই বছৰটোৰ সম্ভাৱনা দেখা পোৱা গৈছে আদালতত যদি কোনো ব্যৱসায় সম্পৰ্কীয়ৰ বিষয় চলি আছে বা কিবা এটা সমস্যা আছে তেন্তে ইয়াৰ সিদ্ধান্তও আপোনালোকৰ পক্ষত হ'ব পাৰে আৰু যিকোনো সিদ্ধান্ত শান্তিপূৰ্ণভাৱে নৰ্মেলি আপোনালোকে সেইখিনি সমাধান কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে খৰখেদাকৈ যিকোনো কামেই এই বছৰটো নকৰিব নহ'লে কিন্তু গোটেই বছৰটোৰ বাবে আপোনালোকে কিছু আপোনালোকে নিজকে দুখাৰো কৰি থাকিবলগীয়া হ'ব পাৰে গতিকে অলপ ধ্যান ৰাখিব লাগিব নিজকে সেইখিনি ক্ষেত্ৰত আপগ্ৰেড কৰিব লাগিব নতুনত্ব আনিব লাগিব নিজৰ মনত আত্মবিশ্বাস গঢ়ি তুলিব লাগিব তেতিয়াহে আপুনি আগবাঢ়ি যাব পাৰিব এই বছৰটোত আৰু সেইখিনি নিজেহে কৰিব পাৰিব গতিকে ধ্যান ৰাখিব এই বছৰটোত পৰিয়ালৰ পৰিৱেশটো সুখদায়ক হ'ব পৰিয়ালত বিয়া বা সন্তান জন্মৰ খবৰ আহিব পাৰে বা পৰিয়ালৰ নতুন সদস্য আহিব পাৰে ব্যক্তিগত ভ্ৰমণৰ লগতে পৰিয়ালৰ সদস্যৰ সৈতেও ধৰ্মীয় স্থান ভ্ৰমণৰ এই বছৰটোৰ সুযোগ আপোনালোকৰ বাবে আহিছে প্ৰেমৰ সম্পৰ্কত চলি থকা ভুল বুজাবুজিৰ সমাধান হ'ব স্বাস্থ্যজনিতৰ কিছু সমস্যা আপোনালোকৰ থাকিব বছৰটোৰ মাজভাগত বিশেষকৈ স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা এই বছৰটো স্বাভাৱিক হ'ব যদি আপোনালোকৰ ৰক্তচাপ যিসকলৰ ডায়েবেটিছৰ সমস্যা আছে তেন্তে সাৱধান হ'ব লাগিব বুলি কৈছে অসাৱধান নহ'ব এই বছৰটোত নিয়মীয়াকৈ চেকআপ কৰি থাকিব লাগিব আৰু চিকিৎসা লওক বুলি কৈছে বিশেষকৈ মহিলাসকলে নিজৰ স্বাস্থ্যৰ প্ৰতি কিন্তু অলপ সাৱধান হোৱাৰ প্ৰয়োজন আছে কোনো ধৰণৰ সংক্ৰমণৰ সম্ভাৱনা দেখা পোৱা গৈছে কাহ চৰ্দি সমস্যাই পেটৰ লগত জড়িত সমস্যাই বাৰুকৈ অশান্তি দি থাকিব পাৰে গতিকে ধ্যান ৰাখক বছৰৰ আৰম্ভণিতে মিশ্ৰিত সময় থাকিব কিছুমান সমস্যা হঠাতে উদ্ভৱ হ'ব পাৰে মে'ৰ পৰা বিশেষকৈ বছৰৰ শেষলৈকে সময় আগবঢ়াই গ'লে আপোনালোকৰ ভাল হ'ব আত্মবিশ্বাস থাকিবই ইয়াৰ লগে লগে আপোনালোকৰ কামবোৰ সম্পূৰ্ণ হ'ব প্ৰায়বোৰ কামেই আপোনালোকৰ সম্পূৰ্ণ হ'ব নিজৰ আত্মবিশ্বাসৰ বলত
আপোনালোকৰ যোগাযোগ বৃদ্ধি পাব এই বছৰটোত যোগাযোগ আপোনালোকৰ বৃদ্ধি পোৱাৰ লগতে গুৰুত্বপূৰ্ণ ব্যক্তিৰ লগত সু সম্পৰ্ক গঢ় লৈ উঠিব বাহন ক্ৰয় কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে মাটি সম্পত্তি লাভ কৰাৰ পাৰে বছৰৰ প্ৰথম কেইদিনত বিশেষকৈ প্ৰথম মাহৰ এই সময়খিনিত বিশেষকৈ সফলতা লাভ কৰিব পাৰে আৰু যিখিনি প্লেনিং কৰিব যিখিনি আপোনালোকে হাতত যিখিনি আপোনালোকে সিদ্ধান্ত ল'ব যিখিনি আপোনালোকে পৰিকল্পনা কৰি আগবাঢ়ি যাবৰ বাবে চেষ্টা কৰিছে সেইখিনি সুবিধা ল'বলৈ চেষ্টা কৰক আৰু সেইখিনি কেনেকৈ আগবঢ়াই নিব তাৰ ক্ষেত্ৰত কাম কৰিব লাগিব কিন্তু ধ্যান ৰাখিব লাগিব এই বছৰটোত কিছুমান বিশেষ কথাৰ যত্ন ল'ব লাগিব অতিমাত্ৰা আত্মবিশ্বাস এৰাই চলিব লাগিব আপোনাৰ কাম সহজে সম্পূৰ্ণ হ'ব বুলি কৈছে আৰু ডাঙৰ ডাঙৰ দায়িত্ব আপোনালোকৰ ওপৰত পৰিব এই বছৰটোত কিন্তু হতাশ নহ'ব আৰু সেইখিনি কৰিবৰ বাবে চেষ্টা কৰিব লাগিব আৰু জোখতকৈ কামৰ বুজাও আপোনালোকে বেছিকৈ ল'লে কিন্তু কিছুমান ক্ষেত্ৰত আপোনালোকৰ স্বাস্থ্যৰ ওপৰতে হওক মানসিক টেনচন থাকিব পাৰে সেইবোৰ পূৰণ কৰাটো আপোনালোকৰ বাবে কিছু প্ৰত্যাহ্বানজনক হ'ব পাৰে কাম কাজখিনিৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ বাবে কঠিন সময় হ'ব কিছু ক্ষেত্ৰত অধ্যয়নত কিছু বাধাও আহিব পাৰে গতিকে অধ্যয়নত অধিক গুৰুত্ব দিব লাগিব এই বছৰটোত টকা পইচাৰ সম্পৰ্কীয় বিষয়ত সাৱধান হ'ব লাগিব মূলধন বিনিয়োগ বিশেষকৈ সম্পৰ্কীয় পৰিকল্পনা কিছুমান ক্ষেত্ৰত পিছুৱাই ৰাখক আপোনালোকে ক'ৰবাত বিনিয়োগ কৰিব বিচাৰিছে ইনভেষ্ট কৰিব বিচাৰিছে মূলধন যদি ইউজ কৰিছে তেনেহ'লে সাৱধান হ'ব লাগিব বুলি কৈছে ব্যৱহাৰ কৰোঁতে কাৰণ আপোনালোকৰ যিখিনি খাচতে ধন তাক আপোনালোকে ব্যৱহাৰ কৰিব বিচাৰিছে বিনিয়োগ কৰিব বিচাৰিছে লগাব বিচাৰিছে তেনেহ'লে অলপ সতৰ্কতা অৱলম্বন কৰিব লাগিব বুলি কৈছে অতিৰিক্ত ব্যয়ৰ বাবে এই বছৰটোত বাজেট অলপ নষ্ট হ'ব পাৰে ধৈৰ্য আৰু সংযম আপোনালোকে বজাই ৰাখক চাকৰি আৰু ব্যৱসায়ত অলপ সাৱধান হ'ব লাগিব কৰ্মৰ ক্ষেত্ৰত আপুনি কৰাৰ ভুলৰ ফলত কিন্তু বৃহৎ লোকচান হ'ব পাৰে গতিকে অলপ সতৰ্কতা অৱলম্বন কৰক কিছুমান দায়িত্বশীল ব্যক্তিৰ আচৰণেও বিশেষকৈ আপোনালোকক অশান্তি দিয়াৰ সম্ভাৱনা আছে গতিকে অলপ ধ্যান ৰাখিব লাগিব প্ৰতিযোগিতামূলক পৰীক্ষাত বিশেষকৈ আপোনালোকে যিসকল লোক জড়িত হ'ব এই বছৰটো লোকসকলে নিজৰ প্ৰচেষ্টাৰ বৃদ্ধি কৰিব লাগে নহ'লে বিফল হ'ব পাৰে বৰ্তমান চাকৰি বা ব্যৱসায়ত আগবাঢ়ি যোৱাৰ ভাল সুযোগ থাকিব বিৰোধী আপোনালোকৰ ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে কিন্তু তেওঁলোক সফল নহ'ব বুলি কৈছে এই সময়খিনিত বা এই বছৰটোত যাত্ৰা অব্যাহত থাকিব আপোনালোকৰ এই ভ্ৰমণৰ পৰা আপুনি আৰ্থিক সুবিধা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে পৰিয়ালৰ পৰিৱেশ সুখদায়ক হ'ব শুভ কামো আপোনালোকে কৰিব পাৰিব অবিবাহিত মানুহৰ অপেক্ষাৰ কিছু অন্ত পৰিব পাৰে বুলি কৈছে এই বছৰটোত প্ৰেম বিবাহক লৈ মনত কিছু আপোনালোকৰ কনফিউজন থাকিব কি কৰিব সিদ্ধান্ত কেনেকৈ আগবাঢ়িব তেনেকুৱা ধৰণৰ এটা কনফিউজনৰ মাজেৰে পাৰ হ'ব পাৰে বুলি কৈছে ডাউট খণ্ডে এটা থাকিব পৰিয়ালৰ সদস্যৰ ইচ্ছাৰ বিৰুদ্ধে কোনো সিদ্ধান্ত তৎক্ষণাত গ্ৰহণ কৰিব নালাগে এই বছৰটোত ধ্যান ৰাখিব স্বাস্থ্য সম্পৰ্কীয় সমস্যাৰ বছৰৰ শেষৰ ফাললৈ বিশেষকৈ অশান্তি দিব পৰিয়ালক সতৰ্কতা অৱলম্বন কৰিব লাগিব বুলি কৈছে স্বাস্থ্য সম্পৰ্কীয় সমস্যা থাকিব পেটৰ লগত জড়িত সমস্যা হ'ব পাৰে পৰিয়ালৰ কোনো সদস্যৰ স্বাস্থ্য সম্পৰ্কে চিন্তা বৃদ্ধি পাব পাৰে এই বছৰটোত এই ৰাশি লোকসকলৰ যোগাযোগৰ দক্ষতা অতি ভাল হ'ব এই বছৰটোত ভাল কথা ক'লে ব্যৱসায় বা ভালদৰে কাম কৰিলে ব্যৱসায় বা চাকৰিৰ ক্ষেত্ৰত অতি উপকাৰী হ'ব বুলি কৈছে পৰিয়াল সম্পৰ্কীয় বিবাদৰ সমাধান হ'ব পাৰে পৰিয়ালৰ লগত জড়িত শুভ কিছু পৰিমাণে কমি যাব বিশেষকৈ টকা পইচাৰ বেছিকৈ আপোনালোকে ইনভেষ্ট কৰিলে কিছুমান ক্ষেত্ৰত ক্ষতি হ'ব পাৰে চাই চিতি ল'ব ধন সম্পৰ্কীয় সমস্যাবোৰ সমাধান কৰিলে আপোনালোকৰ আন লক্ষ্যৰ পূৰণ হ'ব পাৰে ব্যৱসায় আৰু বিপণনৰ সৈতে জড়িত লোকসকলৰ বাবে এই বছৰটো অতি বিশেষ হ'ব নতুন মানুহৰ লগত চিনাকি হ'ব আৰু ইয়াৰ বাবে নতুন ভাল কাম বা যিখিনি আপোনালোকৰ নতুনত্ব আনিব বিচাৰিছে সেইখিনি কৰিব পাৰিব বা আৰম্ভ কৰিব পাৰিব বুলি কৈছে পৰিয়ালটোক আওকাণ নকৰিব এই বছৰটোত সকলো সদস্যৰ লগত আৱেগিকভাৱে সংযুক্ত হৈ থাকিলে ভাল হ'ব বিশেষকৈ কম বয়সীয়া লোকসকলক বিশেষকৈ আপোনালোকৰ পথ প্ৰদৰ্শনৰ প্ৰয়োজন হ'ব এই বছৰটোত এই লোকসকলে মুকলিকৈ নিজৰ মতামত প্ৰকাশ কৰিব নোৱাৰিব পাৰে কিন্তু আপুনি কথাখিনি বুজাব লাগিব সেইখিনি আপোনালোকে উপলব্ধি কৰি তেওঁলোকক আগবঢ়াই নিব লাগিব বুলি কৈছে আপুনি এই বছৰটোত সামাজিক কামত অংশগ্ৰহণ কৰিব ইয়াৰ বাবে জীৱনত ইতিবাচকতা থাকিব এইবোৰে আপোনালোকৰ চাৰিওফালে ইতিবাচক শক্তি আনি দিব বুলি কৈছে ভাল এটা প্ৰতিফলন দেখিব সঠিকভাৱে ব্যৱহাৰ কৰক আপুনি যি সুযোগ পায় এই বছৰটোত সেইবোৰ সঠিকভাৱে আপোনালোকে বুজি লওক আৰু গ্ৰহণ কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে এই বছৰটোত আপোনালোকৰ কেৰিয়াৰত ডাঙৰ পৰিৱৰ্তন সম্ভৱ কিন্তু একেদৰে প্ৰচেষ্টাও চলাব লাগিব আপুনি আয়ত্ত কৰিব বিচৰা দক্ষতাসমূহ উন্নত কৰাৰ সুযোগ পাব আপোনালোকৰ ক্ষেত্ৰৰ বিশেষজ্ঞৰ সৈতে কাম কৰাৰ সুযোগ পাব আপোনালোকৰ দৃষ্টিভংগীও কিছু সলনি হ'ব বুলি কৈছে নতুন দৃষ্টিভংগীৰে আপোনালোকৰ লক্ষ্যৰ আপোনালোকৰ এই মত বিশেষকৈ আপোনালোকে সলনি হ'ব ইতিবাচকতাৰ বৃদ্ধি পাব বুলি কৈছে সহায় প্ৰয়োজন হোৱাৰ সকলৰ পৰা সহায় আপোনালোকে লাভ কৰি থাকিব শিক্ষাৰ্থীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দিব লাগিব এলাহ পৰিহাৰ কৰিব লাগিব নহ'লে লোকচান হ'ব পাৰে গতিকে মেঘ ৰাশি যিসকল শিক্ষাৰ্থী আছে ছাত্ৰ ছাত্ৰী আছে অলপ গুৰুত্ব দিব এই কথাটোৰ প্ৰতি ভাল হ'ব আবেগ নিয়ন্ত্ৰণ কৰিলে সিদ্ধান্ত লোৱাত সহজ হ'ব পৰিয়ালৰ লগতে নিজৰ আশাও সলনি কৰাটো সম্ভৱ
সেই কারণে বা এই কারণে বিবাহ সম্পর্কে সিদ্ধান্ত আলোচনার অন্তত লওয়া হব বলে কৈছে পরিয়ালৰ সদস্যৰ লগত জড়িত নেতিবাচকতাৰ কিছু পৰিমাণে কমিব জীৱন সংগী আপোনালোকৰ জীৱনত গুৰুত্বপূৰ্ণ ভূমিকা এই বছৰটো পালন কৰিব আপোনালোকৰ সংগী পৰামৰ্শৰ প্ৰতি নিশ্চয় মন দিব লাগিব এই সময়খিনিত কৈছে যে স্বাস্থ্যৰ ক্ষেত্ৰত গৰমৰ লগত জড়িত বা ঠাণ্ডাৰ লগত জড়িত কিছু সমস্যা আপোনালোকৰ বাৰুকো অশান্তি থাকিব পাৰে স্বাস্থ্যৰ প্ৰতি অসাৱধান নহ'ব টোপনিৰ লগত জড়িত ৰোগ বাঢ়িব পাৰে যদি আপুনি টোপনিৰ লগত জড়িত কোনো ৰোগত আছে বা যিসকলে অলপ সমস্যা ফেচ কৰিছে স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে এচিডিটিৰ সমস্যা বাঢ়িব পাৰে গতিকে নিজকে ৰোগ প্ৰতিৰোধ ক্ষমতা বা ৰোগ নিৰাময় কৰি ৰাখিবৰ বাবে চেষ্টা কৰক বুলি কৈছে ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিবৰ বাবে চেষ্টা কৰক আপোনালোকৰ সকলোৰে এই বছৰটো সুন্দৰভাৱে পাৰ হওক মনৰ যি আশা ইচ্ছা আছে সেইখিনি সোনকালে পূৰণ হওক মহাদেৱৰ কৃপাত মনৰ ইচ্ছাবোৰ পূৰণ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰিছোঁ যদিহে আপোনালোকে আমাৰ চেনেলটো নতুনকৈ চাইছে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব লাইক এটা কৰিবলৈ একেবাৰে নেপাহৰিব এটা লাইক কৰি দিব আপোনালোকৰ আত্মীয় বৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কমেণ্ট বক্সত অনুগ্ৰহ কৰি অকণমান সময় উলিয়াই ওম নমে শিৱায় ওম নমে শিৱায় জয় হনুমান লিখি দিব আপোনালোকৰ এই 2025 চনটো সুন্দৰভাৱে পাৰ হওক মনৰ যি আশা আছে সোনকালে পূৰণ হওক তাৰে কামনা কৰিছোঁ ওম নমে শিৱায় ওম নমে শিৱায় ওম নমে শিৱায়